নমস্কাৰ আসাম টেক টক্সৰ সমূহ দৰ্শকক মই আৰিফে স্বাগতম জনাইছোঁ। দৰ্শকসকল, এই মুহূৰ্তত অসমৰ লগতে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে আৰু এনে ধৰণৰ খবৰ নিতৌ চাই থাকিবলৈ আসাম টেক টক চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটোত প্ৰেছ কৰি দিব। এতিয়া আহক আজিৰ এই খবৰকেইটা আৰম্ভ কৰোঁ। দৰ্শকসকল, এই মুহূৰ্তত জনাবলৈ লৈছোঁ এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। আমি ভাৰতীয় মূলৰ, বাংলাদেশী নহয়। কান্দি কান্দি মুখ্যমন্ত্ৰীলৈ কাটৰ অনুৰোধ উচ্ছেদিতৰ। সৰ্ববৃহৎ উচ্ছেদৰ বাবে সাজু প্ৰশাসন। এতিয়া বানৰ সময়, আমি কলৈ যাম বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক প্ৰশ্ন কৰিছে উচ্ছেদিতই। মৰিলেও বাচিলেও আমি ইয়াতে থাকিম। এই ভাৰতীয় মূলৰ, বাংলাদেশী নহয় বুলি মুখ্যমন্ত্ৰীক কাটৰ অনুৰোধ উচ্ছেদিতৰ। আমাৰ লগত চৰকাৰে যি কৰে কৰক, আমাৰ যাবলৈ ঠাই নাই। কান্দি কান্দি মুখ্যমন্ত্ৰীক অনুৰোধ উচ্ছেদিতৰ। 452 বিঘা মাটিত উচ্ছেদ চলাবলৈ সাজু প্ৰশাসন। বৰক্ষেত্ৰীৰ বাকৰকুচিত সৰ্ববৃহৎ উচ্ছেদৰ প্ৰস্তুতি প্ৰশাসনৰ। উচ্ছেদৰ পূৰ্বে কান্দোনত ভাঙি পৰিল কেইবাটাও পৰিয়াল। বছৰ বছৰ ধৰি বাকৰকুচিত বসবাস কৰি থকা বুলি দাবী উচ্ছেদিতৰ। এতিয়া বানৰ সময়, আমি কলৈ যাম বুলি মুখ্যমন্ত্ৰীক কাটৰ অনুৰোধ উচ্ছেদিতৰ। মৰিলেও বাচিলেও আমি ইয়াতে থাকিম। আমি ভাৰতীয় মূলৰ, বাংলাদেশী নহয় বুলি মুখ্যমন্ত্ৰীক কাটৰ অনুৰোধ উচ্ছেদিতৰ। এতিয়া আগবাঢ়ো আজি পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটোলৈ। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে আন এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। বিশেষ মাংসক কেন্দ্ৰ কৰি হোজাইত 12জনক গ্ৰেপ্তাৰ। থানা চৌহদত আটকাধীন লোকৰ পৰিয়ালৰ কান্দোন। গো মাংসক কেন্দ্ৰ কৰি হোজাইত উত্তপ্ত পৰিস্থিতি। হোজাইৰ বৰপুখুৰীত গো মাংসক কেন্দ্ৰ কৰি 12জনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। হোজাই আৰক্ষীয়ে ৰুজু কৰিছে দুটাকৈ গোচৰ। গ্ৰেপ্তাৰ কৰা লোককেইজনক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে। মইনুল, আইনুল, নুৰ আব্দুল্লাহ, মহম্মদ আলী, মজিবুৰ ৰফিকক গ্ৰেপ্তাৰ কৰিছে হোজাই আৰক্ষীয়ে। আনোৱাৰ, তাজমিনা, আজিম, কামিৰ আৰু আমিৰক গ্ৰেপ্তাৰ গো মাংস কাণ্ডক লৈ। থানা চৌহদে আটকাধীন পৰিয়ালৰ লোকৰ কান্দোনৰ ৰোল। পৰিয়ালৰ লোকৰ দাবী, গ্ৰেপ্তাৰ কৰা লোককেইজন নিৰ্দোষী। গো মাংসক কেন্দ্ৰ কৰি হোজাইত উত্তপ্ত পৰিস্থিতিৰ উদ্ভৱ হৈছে। হোজাই বৰপুখুৰীত গো মাংসক কেন্দ্ৰ কৰি 12জন লোকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। এতিয়া আগবাঢ়ো আজি পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটোলৈ। দৰ্শকসকল, এই মুহূৰ্তৰ ৰাজ্যৰ লাখ লাখ মহিলাৰ বাবে আহি পৰিছে এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ লাখ লাখ মহিলাৰ বাবে আহি পৰিছে এটা সুখবৰ। আজি 10 বজাৰ লগে লগে মহিলা একাউণ্টত জমা হৈছে টকা। আৰু আপোনাৰ একাউণ্টত টকা জমা হৈছে নে তলত কমেণ্ট বক্সত কমেণ্ট কৰি নিশ্চয় জনাব। ৰাজ্যৰ লাখ লাখ মহিলাৰ একাউণ্টত আজি সোমাইছে ধন। অৰুণোদয়, বৃদ্ধ পেঞ্চন, বিধৱা পেঞ্চনৰ হিতাধিকাৰীসকলৰ একাউণ্টত সোমাইছে ধন। 10 বজাৰ লগে লগে ধন লাভ কৰিছে হিতাধিকাৰীয়ে। আৰু আপোনাৰ একাউণ্টত অৰুণোদয় ধন লাভ কৰিছে নে তলত কমেণ্ট বক্সত নিশ্চয় জনাব। অৰুণোদয় হিতাধিকাৰীয়ে 10 বজাৰ লগে লগে লাভ কৰিছে তেওঁলোকৰ অৰুণোদয়ৰ কিস্তি। বৃদ্ধ পেঞ্চনৰ ধনো সোমাইছে বেংক একাউণ্টত। লাখ লাখ মহিলাৰ একাউণ্টত সোমাইছে 1250 টকাকৈ অৰুণোদয় আঁচনিৰ ধন। বিধৱা পেঞ্চন, দিব্যাংগ আঁচনিৰ ধনো লাভ কৰিছে হিতাধিকাৰীয়ে। আৰু আপুনি কোনটো আঁচনিৰ ধন লাভ কৰিছে তলত কমেণ্ট বক্সত নিশ্চয় জনাব। ৰাজ্যৰ লাখ লাখ মহিলাৰ একাউণ্টত আজি সোমাইছে ধন, কিয়নো আজি হৈছে 10 তাৰিখ। আৰু আজিৰ দিনৰ 10 বজাৰ লগে লগে অৰুণোদয় আঁচনিৰ হিতাধিকাৰীয়ে তেওঁলোকৰ বেংক একাউণ্টত লাভ কৰিছে অৰুণোদয় ধন। অৰুণোদয় হিতাধিকাৰীয়ে 10 বজাৰ লগে লগে লাভ কৰিছে এই ধন। আৰু আপোনালোকে এই ধন লাভ কৰিছে নে তলত কমেণ্ট বক্সত নিশ্চয় জনাব। এতিয়া আগবাঢ়ো আজি পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটোলৈ। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে এটা ভয়ংকৰ খবৰ। উৎকট গৰমৰ মাজতে ৰাজ্যত ভয়ংকৰ ঘটনা। বিদ্যালয়ত ঢলি পৰিল কেইবাগৰাকীও ছাত্ৰী। আৰু ক'ত সংঘটিত হ'ল এই ঘটনা জনাই আছোঁ সবিশেষ এই খবৰতে। উৎকট গৰমৰ মাজতে ৰাজ্যত ভয়ংকৰ ঘটনা। প্ৰচণ্ড গৰম সহিব নোৱাৰি ঢলি পৰিল কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী। তামোলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ভয়ংকৰ ঘটনা। হঠাৎ অসুস্থ ছাত্ৰীক জৰুৰীভাৱে হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে। উৎকট গৰমৰ মাজতে ৰাজ্যত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। প্ৰচণ্ড গৰম সহিব নোৱাৰি ঢলি পৰিল কেইবাগৰাকীও ছাত্ৰী। তামোলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। এতিয়া আগবাঢ়ো আজি পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটোলৈ। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে এটা ব্ৰেকিং নিউজ। নিষিদ্ধ মাংস খোৱাত বাধা নাই, কিন্তু নিষিদ্ধ মাংসক মাৰণাস্ত্ৰৰ দৰে ব্যৱহাৰ কৰিব নালাগে। আৰু এই ধৰণে মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। নিষিদ্ধ মাংস খোৱাত বাধা নাই, আৰু এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কিন্তু নিষিদ্ধ মাংসক মাৰণাস্ত্ৰৰ দৰে ব্যৱহাৰ কৰিব নালাগে।
নিষিদ্ধ মাংসক লৈ মহাবিস্ফোৰণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ঈদত কোনোবাই নিষিদ্ধ মাংস খাব পাৰে, কিন্তু পেলাই থৈ গৈ কি বুজালে বুলি প্ৰশ্ন কৰিছে এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আগতে লুকুৱাই খাইছিল, এতিয়া মুকলিকৈ খাইছে নিষিদ্ধ মাংস। নিষিদ্ধ মাংস পেলোৱাৰ পাছতো কটনৰ ছাত্ৰ ছাত্ৰীয়ে কিয় প্ৰতিবাদ নকৰিলে বুলি প্ৰশ্ন মুখ্যমন্ত্ৰীৰ। পিছলৈ কটনৰ হোষ্টেলতো কিছুমানে খাব নিষিদ্ধ মাংস। আজিকালি স্পষ্ট কথা কোৱা মানুহৰ সংখ্যা কমিছে। 20 বছৰ পাছত কামাখ্যা মন্দিৰৰ সন্মুখত পেলাই থৈ যাব নিষিদ্ধ মাংস, এইধৰণে বিস্ফোৰক মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। 3জন মুছলমানৰ বাহিৰে কোনেও মোক ফোন কৰা নাই। আৰক্ষীক সাহস দিব লাগিব অসমৰ ৰাইজে। এনকাউণ্টাৰ কৰিলেও আপোনালোকে প্ৰমাণ বিচাৰিব। নিষিদ্ধ মাংসক লৈ মহাবিস্ফোৰণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আৰু এনেধৰণৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দৰ্শকসকল, এই মুহূৰ্তত ৰাজ্যৰ ৰাজনীতি প্ৰেক্ষাপটৰ পৰা আহি পৰিছে এটা ডাঙৰ খবৰ, এটা ব্ৰেকিং নিউজ। সদনত আছে নে নিৰ্বাচনী সভাত আছে নাজানে। বিজেপি চৰকাৰৰ মন্ত্ৰীয়ে চৰকাৰৰ মৰ্যাদা ৰাখিব পৰা নাই, আৰু এই মন্তব্য কৰিছে সাংসদ গৌৰৱ গগৈ। বিজেপি চৰকাৰৰ মন্ত্ৰীয়ে চকীৰ মৰ্যাদা ৰাখিব পৰা নাই। সদনত কোৱা কথা আৰু ৰাজনৈতিক মহলত কোৱা কথাৰ পাৰ্থক্য আছে বুলি এনেধৰণে মন্তব্য কৰিছে গৌৰৱ গগৈয়ে। আমি বহু কথা ৰাজনৈতিক মহলত ক'ব পাৰোঁ, কিন্তু সদনৰ মৰ্যাদা থাকে। ৰাজনৈতিক চিন্তাধাৰা নহয়, সদনত সংবিধানৰ চিন্তাধাৰা থকা উচিত বুলি মন্তব্য কৰিছে গৌৰৱ গগৈ। সদনৰ ভিতৰত থকাসকলৰ গধুৰ দায়িত্ব থাকে, কিন্তু সদনক একাংশই নিৰ্বাচনী সভাৰ দৰে ব্যৱহাৰ কৰে। এনেধৰণে বিজেপি মন্ত্ৰীসকলক কটাক্ষ কৰে গৌৰৱ গগৈ। বিজেপিৰ বহু নেতাই সদন আৰু ৰাজনৈতিক সভাৰ পাৰ্থক্য বুজি নাপায়। কটাক্ষ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈ। বিজেপি চৰকাৰ মন্ত্ৰীয়ে চকীৰ মৰ্যাদা ৰাখিব পৰা নাই বুলি মন্তব্য গৌৰৱ গগৈ। সদনত কোৱা কথা আৰু ৰাজনৈতিক মহলত কোৱা কথাৰ পাৰ্থক্য আছে। আমি বহু কথা ৰাজনৈতিক মহলত ক'ব পাৰোঁ, কিন্তু সদনৰ মৰ্যাদা থাকে। আৰু এনেদৰে বিজেপি মন্ত্ৰীসকলক কটাক্ষ সাংসদ গৌৰৱ গগৈ। এতিয়া আগবাঢ়ো আজি পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটোলৈ। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। 177 বছৰীয়া অভিলেখ ভংগ কৰিব গৰমে। ৰাজ্যৰ কোন জিলাত কিমান তাপমাত্ৰা জনাই আছোঁ সবিশেষ এই খবৰতে। বাজিছে বিপদ ঘণ্টা। 177 বছৰীয়া অভিলেখ ভংগ কৰিব গৰমে। সাৱধান হওক ৰাজ্যবাসী। 2025 বৰ্ষ বিশ্ববাসীৰ বাবে হৈ পৰিব ভয়াৱহ। বিশ্বৰ 5টা সৰ্বাধিক গৰম বৰ্ষৰ ভিতৰত এটা হ'ব 2025 বৰ্ষ। দিল্লীত 43 ডিগ্ৰী চেলচিয়াছ হৈছে গৰম, ৰাজস্থানত 40 ডিগ্ৰী চেলচিয়াছ, নয়ডাত 41 ডিগ্ৰী চেলচিয়াছ, কলকাতাত 39 ডিগ্ৰী চেলচিয়াছ, পঞ্জাৱত 41 ডিগ্ৰী চেলচিয়াছ, গুৱাহাটীত 38 ডিগ্ৰী চেলচিয়াছ, নগাঁৱত 35 ডিগ্ৰী চেলচিয়াছ, গোৱালপাৰা, ধুবুৰী, বঙাইগাঁৱত 35 ডিগ্ৰী চেলচিয়াছ, ডিব্ৰুগড়, যোৰহাট, হোজাই, গোলাঘাটত 35 ডিগ্ৰী চেলচিয়াছ, লখিমপুৰত 35 ডিগ্ৰী চেলচিয়াছ। আৰু আপোনাৰ অঞ্চলত আজি গৰম কিমান ডিগ্ৰী চেলচিয়াছ তলত কমেণ্ট বক্সত নিশ্চয় জনাব। উৎকট গৰমক লৈ ৰাজ্য চৰকাৰৰ বৃহৎ ঘোষণা। ৰাজ্যৰ প্ৰতিখন শিক্ষানুষ্ঠানৰ বাবে বৃহৎ ঘোষণা শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। গৰমৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যত সলনি হ'ব পাঠদানৰ সময়। বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননীক লৈ জিলা আয়ুক্তলৈ শিক্ষা বিভাগৰ নিৰ্দেশনা জাৰি। ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি বিদ্যালয়ৰ সময় পৰিৱৰ্তনৰ আহ্বান শিক্ষা বিভাগৰ। অসমৰ ভিন্ন জিলাৰ গৰমৰ ওপৰত নিৰ্ভৰ কৰি জিলা আয়ুক্তই ল'ব পাৰিব সিদ্ধান্ত। মাৰ্কিন সংস্থা নেশ্যনেল অচেনিক এণ্ড এটমস্ফেৰিক এডমিনিষ্ট্ৰেশ্যনে প্ৰকাশ কৰিছে এই ভয়ংকৰ তথ্য। 50 ডিগ্ৰী চেলচিয়াছ অতিক্ৰম কৰিব তাপমাত্ৰা। এই মুহূৰ্তত এটা ভয়ংকৰ খবৰ, ভাৰততো বৃদ্ধি পাব তাপমাত্ৰা। আৰু আপোনাৰ অঞ্চলৰ তাপমাত্ৰা আজিৰ দিনটোত কিমান নিশ্চয় জনাব তলত কমেণ্ট বক্সত। ভাৰতৰ কেইবাখনো ৰাজ্যত 50 ডিগ্ৰীলৈ তাপমাত্ৰাৰ বৃদ্ধিৰ সম্ভাৱনা। এই সতৰ্কবাণীৰ পাছতে লাগিছে এতিয়া হাহাকাৰ। বনাঞ্চল ধ্বংসই বিপদ মাতিছে বিশ্ববাসীলৈ। প্ৰতি বছৰে গৰম বৃদ্ধি হৈ গৈ থাকিলে পৃথিৱীত অসম্ভৱ হৈ পৰিব জীৱন। প্ৰকৃতিৰ অনিষ্ট কৰাৰ ফল ভুগিব বিশ্ববাসীয়ে।